আৰু বিগ ব্ৰেকিং নিউজ আজি পুনৰ বিৰোধী ঐক্যৰ গুৰুত্বপূৰ্ণ বৈঠক আছে ৰাজধানী হোটেল বৰাকত অনুষ্ঠিত হ'ব এই বৈঠক বিৰোধী ঐক্য মঞ্চৰ আটাইকেইটা দল উপস্থিত থাকিব বৈঠকত দিনৰ 11 বজাৰ পৰা অনুষ্ঠিত হ'ব বৈঠক আৰু এবাৰ হোটেল বৰাকত অনুষ্ঠিত হ'ব এই বৈঠক পুনৰ এবাৰ বিৰোধী ঐক্যই গুৰুত্বপূৰ্ণ বৈঠকত মিলিত হ'ব আৰু আজি তেওঁলোকে বৰাকত হোটেল বৰাকত হাতীগাঁওস্থিত হোটেল বৰাকত এই বৈঠকত মিলিত হ'ব বিৰোধী ঐক্য মঞ্চৰ আটাইকেইটা দল উপস্থিত থাকিব বুলি জানিব পৰা গৈছে তেওঁলোকে যিহেতু দিনৰ 11 বজাত এই বৈঠক অনুষ্ঠিত হ'ব গতিকে আৰু কিছু সময় পিছতে আমি সেই বৈঠকত সবিশেষ খবৰ আমি লাভ কৰিম কিন্তু এইখিনিতে উল্লেখনীয় কথাটো হৈছে এতিয়ালৈকে বিৰোধী ঐক্য কেইবাখনো বৈঠকত মিলিত হৈছে কিন্তু তাৰ পিছতো দেখিবলৈ পোৱা গৈছে যে বিভিন্ন সময়ত তেওঁলোকৰ অসন্তুষ্টি কিন্তু প্ৰকাশ পোৱাও দেখিবলৈ পোৱা গৈছে কিন্তু আজিৰ দিনটোতো যিহেতু আমি কৈ গৈছো যে এই যিখিনি বৰ্তমান অসমৰ ৰাজনৈতিক প্ৰেক্ষাপটত যিখিনি ক'ৰবাত নহয় ক'ৰবাত যেন কিছু সাল সলনি ঘটা দেখিবলৈ পোৱা গৈছে আৰু সেই সাল সলনিসমূহৰ বা সেই পৰিৱৰ্তনৰ ক্ষেত্ৰত যি ধৰণে কোৱা হৈছে যে প্ৰত্যেকে বা বিৰোধী ঐক্যই ইতিমধ্যে নিজৰ স্থিতিৰ কথা তেওঁলোকে কৈছে তেওঁলোকে সবল স্থিতিত আছে গতিকে তেওঁলোকৰ যি বৈঠক আজি এই গুৰুত্বপূৰ্ণ বৈঠকত তেওঁলোকে হয়তো কিছু সিদ্ধান্ত গ্ৰহণ কৰিব আৰু সেই সিদ্ধান্তসমূহৰ কথা এই বৈঠকৰ অন্তত সংবাদ মাধ্যমক জানিবলৈ দিয়া হ'ব সামগুৰিত প্ৰতি নিশা এক ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে নিয়ন্ত্ৰণ হেৰুৱাই দক হাৱৈত বাগৰি পৰিল এখন যাত্ৰীবাহী নৈশ বাছ আৰু এই দুৰ্ঘটনাটোত 5জনকৈ যাত্ৰী গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে তেওঁলোকক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে 25জনকৈ যাত্ৰী আছিল ঘন কুঁৱলীৰ বাবে এই ঘটনা সংঘটিত হ'বলৈ ধৰিছে ধাৰাবাহিকভাৱে এইসমূহ ঠাইত বিশেষকৈ উজনিৰ পৰা গুৱাহাটীলৈ অহা ঠাইসমূহত বা বিভিন্ন ঠাইত বিশেষকৈ উজনিৰ বিভিন্ন ঠাইত আমি ধাৰাবাহিকভাৱে দুৰ্ঘটনাৰ খবৰ আমি কৈ গৈছোঁ গতিকে এই দুৰ্ঘটনাসমূহ বিশেষভাৱে কোৱা হৈছে যে ডাঠ কুঁৱলীৰ বাবে ঘটিছে কাৰণ এই সময়ছোৱাত সাধাৰণতে দুৰ্ঘটনা সংঘটিত হোৱা দেখিবলৈ পোৱা যায় কাৰণ ডাঠ কুঁৱলীৰ আচ্ছাদনে আৱৰি ধৰে যাৰ ফলত চালকৰ অসুবিধা হয় নিয়ন্ত্ৰণ হেৰুৱাই দক হাৱৈত বাগৰি পৰে বাছখন আটাইকেইগৰাকীয়ে কম বেছি পৰিমাণে আঘাতপ্ৰাপ্ত হৈছে আৰু আটাইকে নিশাৰ ভাগতে চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে এটা হত্যাকাণ্ডৰ খবৰ ঢিঙত ঘটিছে এই ঘটনাটো দুৰ্বৃত্ত হত্যা কৰি পেলাই থৈ গৈছে এগৰাকী যুৱতীক এটা অতিকৈ চাঞ্চল্যকৰ খবৰ আমি এই মুহূৰ্তত জনাই গৈছো যে এগৰাকী যুৱতীক হত্যা কৰি পেলাই থৈ গৈছে ধূপগুৰি কলনী বস্তিত মৃতদেহটো উদ্ধাৰ হৈছে কোনো দুৰ্বৃত্তই হত্যা কৰি পেলাই থৈ যোৱাৰ সন্দেহ প্ৰকাশ কৰা হৈছে উদ্ধাৰ হোৱা মৃতদেহটো ধূপগুৰি পথাৰৰ এগৰাকী যুৱতী বহুকেইটা আঘাতৰ চিন আছে ঘটনাস্থলীত ঢিং আৰক্ষী উপস্থিত হৈ তদন্ত আৰম্ভ কৰিছে পুনৰবাৰ এইখিনিতে উল্লেখ কৰিছো এটা চাঞ্চল্যকৰ ঘটনা এটা হত্যাকাণ্ড সংঘটিত হৈছে এগৰাকী যুৱতীক হত্যা কৰি পেলাই থৈ গৈছে ধূপগুৰি কলনী বস্তিত উদ্ধাৰ হৈছে মৃতদেহটো যুৱতীগৰাকীক কোন সময়ত এই হত্যাকাণ্ড সংঘটিত হৈছে বা দুৰ্বৃত্তক ধৰাৰ ক্ষেত্ৰতে হওক ঢিং আৰক্ষী যিহেতু উপস্থিত হৈছে গৈ গতিকে ঢিং আৰক্ষীৰ সন্দৰ্ভত প্ৰাথমিক তদন্তত কি পালে সেয়া আমি জানিম কিছু সময় পিছতে কিন্তু এই মুহূৰ্তত আমি কিছু এই সন্দৰ্ভত যিখিনি খবৰ আহিছে আমি পুনৰ কৈছো যে কোনো দুৰ্বৃত্তই হত্যা কৰি পেলাই থৈ গৈছে এগৰাকী যুৱতীক এটা শিহৰণকাৰী ঘটনা এটা হত্যাকাণ্ডৰ ঘটনা সংঘটিত হৈছে এগৰাকী যুৱতীৰ মৃতদেহ উদ্ধাৰ হৈছে কোনো দুৰ্বৃত্তই হত্যা কৰি পেলাই থৈ যোৱা সন্দেহ প্ৰকাশ কৰা হৈছে ধূপগুৰি কলনীৰ বস্তিত এই মৃতদেহটো পেলাই থৈ যোৱা হৈছে আৰু ঢিঙত ঘটিছে ঘটনাটো ঢিং আৰক্ষী ইতিমধ্যে ঘটনাস্থলীত উপস্থিত হৈছে তেওঁলোকে প্ৰাথমিক তদন্ত আৰম্ভ কৰিছে হয়তো আৰু কিছু সময় পিছতে আমি প্ৰাথমিক তদন্তত কি আৰক্ষীয়ে পাইছে সেয়া জানিব পৰা যাব কিন্তু এই মুহূৰ্তৰ কথাটো হৈছে যে এগৰাকী যুৱতীক হত্যা কৰা হৈছে হত্যা কৰি পেলাই থৈ যোৱা হৈছে এনেধৰণৰ ঘটনা সংঘটিত হৈছে মোজামিল হক আছে আমাৰ সৈতে সংযুক্ত হয় মোজামিল প্ৰথম কথাটো হৈছে ঘটনাটো আমি ইতিমধ্যে জানিছোঁ এগৰাকী যুৱতীক হত্যা কৰি তাত পেলাই থৈ যোৱা হৈছে কিমান সময়ত এই মৃতদেহ প্ৰত্যক্ষ কৰা হৈছিলে এক নম্বৰ কথা দ্বিতীয় কথাটো হৈছে আৰক্ষী ইতিমধ্যে উপস্থিত হৈছে আপুনি জনাইছে গতিকে প্ৰাথমিক তদন্তত আৰক্ষীয়ে কি পাইছে হয় ঢিঙত সংঘটিত হৈছে চাঞ্চল্যকৰ হত্যাকাণ্ডৰ ঘটনা নগাঁও ঢিং সংযোগী গড়কাপ্তানি পথৰ ডুবুগুৰিৰ কলনী বস্তিত উদ্ধাৰ হৈছে যুৱতীগৰাকীৰ মৃতদেহ যুৱতীগৰাকীৰ যোৱা নিশাৰ পৰাই সন্ধানহীন হৈ আছিল আৰু পৰৱৰ্তী সময়ত আজি পুৱাৰ ভাগত স্থানীয় ৰাইজে যুৱতীগৰাকীক মৃত অৱস্থাত উদ্ধাৰ কৰে আৰু মৃত যুৱতীগৰাকীৰ গাত কিছুমান আঘাতৰ চিন স্পষ্ট হৈ আছে আৰু তেজৰ চেকুৰাও স্পষ্ট হৈ আছে আৰু এই লৈ পেলাই স্থানীয় ৰাইজে সন্দেহ কৰিছে যে যুৱতীগৰাকীক হয়তো কোনোবাই দৰ্শন কৰি পেলাই হত্যা কৰি তাত পেলাই থৈ গৈছে পাপৰি নহয় এতিয়া আৰক্ষী যিহেতু উপস্থিত হৈছে গতিকে আৰক্ষী উপস্থিত হৈ প্ৰাথমিক তদন্তত কিবা পাইছে নেকি উপস্থিত হৈ পেলাই তাত প্ৰাথমিক তদন্ত আৰম্ভ কৰিছে আৰু প্ৰাথমিক তদন্ত আৰম্ভ কৰি পেলাই আৰক্ষীয়ে এইখিনি নিশ্চিত কৰিছে যে যুৱতীগৰাকীক হত্যা কৰা হৈছে আৰু পৰৱৰ্তী পৰ্যায়ত হয়তো ওলাই যাব যে আৰক্ষী যুৱতীগৰাকীক কোনোবাই
দর্শন করেছে নাকি, কারণ যেহেতু জোয়ানিহার পরে যুবতীগী সন্ধানী হয়ে আসছিল, আর যুবতীগী যেহেতু সন্ধান হয়ে আসছিল রাতের পর নিহার পরে পরিবার লোক খোঁজ খবর আরম্ভ করেছিল, কিন্তু যুবতীগী কোনো সমুহূর্ত উদ্ধার করব পরা নাছিল। রাতিপুয়ার ভাগত যুবতীগী উদ্ধার হয়েছে আর গাত তেজর চেকুরার লগতে গাত আঘাতর চিনি স্পষ্ট, আর যুবতীগীর মৃতদেহ লক্ষ্য করে পেলায় এটা কথা আমি স্পষ্টকে কব পারো, যার আরক্ষী এইটু এইটু সন্দেহ করেছে যুবতীগী হয়তো কোনোবাই দর্শন করে আরক্ষী প্রথম প্রাথমিক সন্দেহ প্রাথমিক তদন্তত আরক্ষী এইখানে কথা কৈছে যে হয়তো ধর্ষণ করা হব পাৰে, কিন্তু সেয়া মৰণোত্তৰ পৰীক্ষাৰ রিপোর্ট, আর তারপরে গোটেই ঘটনাটো আরো অধিক তদন্তৰ মাজলৈ লৈ যোৱা হব যে যুবতীগী আসলতে সন্ধানহীন হৈ আছিলে, পৰিয়ালৰ লোকে তেওঁক বিচাৰিছিল কিন্তু কোনো ধৰণৰ সুসূত্র লাভ কৰা নাছিল, আর তাৰপিছতে যুবতীগীর মৃতদেহ প্রত্যক্ষ কৰিছে বা তাত পেলাই থৈ গৈছে কোনো দুর্বৃত্তই। ধন্যবাদ মুজাম্মিল, যেহেতু আপুনি দৃষ্টি নিবদ্ধ রাখব সমগ্র ঘটনাটোৰ ওপৰত। ঢিং আৰক্ষীৰ পৰৱৰ্তী সময়লৈ নিশ্চয় এই সন্দৰ্ভত আৰু কিবা হয়তো তথ্য ঢিং আৰক্ষীৰ হাতত থাকিব আহিব। কামাখ্যাত ভয়ঙ্কর অগ্নিকাণ্ডর ঘটনা, কামাখ্যা মন্দিরের পার্কিংয়ের ওসর অগ্নিকাণ্ড, নিশার ভাগত এই ঘটনা সংঘটিত হয়েছে। পাঁচখনক দোকানত জুই লাগে, পাঞ্জাব ন্যাশনাল ব্যাঙ্কের এটিএম টুতু অগ্নিকাণ্ড সংঘটিত হয়, তিনিখনক অগ্নি নির্বাপক বাহিনীর বাহনে জুই নিয়ন্ত্রণ করবল সক্ষম হয়, শর্ট সার্কিটের ফলতে অগ্নিকাণ্ড সংঘটিত হয়েছে। এক্সক্লুসিভ ভিজুয়ালস দেখাইছো এই মুহূর্ত মন্দিরের পার্কিংত কেক ঘটনা সংঘটিত হল, শর্ট সার্কিটের ফলতে সংঘটিত হল বলে সন্দেহ প্রকাশ করা হয়েছে। পাঞ্জাব ন্যাশনাল ব্যাঙ্কের এটিএমতো জুই লাগিছে, অগ্নি নির্বাপক বাহিনী তিনিখনক বাহন ঘটনাস্থলত উপস্থিত হয়ে জুই নুমুবল সক্ষম হয়। কামাখ্যার পার্কিংত এই ঘটনা সংঘটিত হয়েছে। বিপদত রাজ্যের হাজার হাজার দশম শ্রেণীর শিক্ষার্থী, ঐচ্ছিক কম্পিউটার বিষয় বিপদত পড়েছে। অক্টোবরের রাজ্যের বহু স্কুলত নাই কম্পিউটার শিক্ষক, ঠিকা ভিত্তিক শিক্ষকের মেয়াদ উকলি যাত কম্পিউটার শিক্ষা বন্ধ হয়ে আছে। ফেব্রুয়ারি মাহত হাইস্কুল শিক্ষান্ত পরীক্ষা অনুষ্ঠিত হব, তার প্রাক্ষণত এতিয়া কম্পিউটার শিক্ষার বঞ্চিত হয়ে আছে শিক্ষার্থী সকল, চিন্তিত হয়ে পড়েছে শিক্ষার্থী অভিভাবক, শিক্ষা গ্রহণ অবিহনে কিদরে শিক্ষার্থী পরীক্ষা তাকে এতিয়া সকল চিন্তিত হয়ে পড়েছে। সংবাদ মাধ্যমের আগত অসুবিধার কথা জানাইছে, কারণ ঠিকা ভিত্তিক শিক্ষক আছিল, মেয়াদ শেষ হয়ে গেছে, আর তেতিয়ার এই সকল ছাত্র ছাত্রী বিভাগত পড়েছে, কারণ শিক্ষা দিবলে কম্পিউটার শিক্ষকে নাই। যেহেতু আমার ক্লাসও হওয়া নাই, সেইকাৰণে আমার কোর্সটো কমপ্লিট হওয়া নাই, আর স্যার আহিবও পৰা নাই, স্কুলতো তেনেকুৱা কোনো মানে সুবিধা কৰি দিয়া নাই যে ক্লাস হওয়ার, আর তার কারণে সিলেবাসব কমপ্লিট যেটা হওয়া নাই, এটা পরীক্ষা ওসর চাপিছে, এই পড়িবলেও সুবিধা হয়েছে। আমার কম্পিউটার বিজ্ঞানত ঐচ্ছিক বিষয় আছে, আমার এমাহ ধরে স্কুলত কম্পিউটার বিজ্ঞানের ক্লাস হওয়া নাই, আর আমি কিয় হওয়া নাই সেই কারণটা জানিব পৰা নাছিলোঁ, কিন্তু আমি এতিয়া জানিব পাৰিলোঁ যে আমাৰ কম্পিউটাৰ বিজ্ঞানৰ শিক্ষকজনৰ 30 ছেপ্টেম্বৰ তাৰিখে চাকৰিৰ ম্যাদ শেষ হৈছে, আৰু এইভাগে আমাৰ হাইস্কুল শিক্ষান্ত পৰীক্ষাও আহি আছে, সেয়েহে মই আমাৰ ভৱিষ্যতৰ প্ৰতি লক্ষ্য ৰাখি অসমৰ মাননীয় শিক্ষামন্ত্ৰী ডাঙৰীয়া আৰু মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক অনুৰোধ কৰিলোঁ যে তেওঁ আমাৰ ভৱিষ্যতটো উজ্জ্বল কৰি দিয়ে যেন, আমার বহুত কষ্ট হয়েছে, আর আমি সরকারি স্কুলত পড়ো, আর আমার ব্যক্তিগতভাবে টিউশন করবল কোনো সক্ষম নাই। কম্পিউটার টিচার নীলাক্ষী বাইদেউ আমার বিদ্যালয় অতি শীঘ্রে পঠিয়ে দিবলে অনুরোধ করল, আর কম্পিউটারের ফটো টিউশন লব নি, আর আমার তেনে আর্থিক অবস্থাও ইমান ভাল নহয়, সেভাবে অতি শীঘ্রে কম্পিউটার টিচারক বিদ্যালয় পঠিয়াবলে অনুরোধ জানাম। শিবসাগরত আফ্রিকান সোয়াইন ফিভারের প্রাদুর্ভাব, শ শ গাহরি মৃত্যু হয়েছে, গাহরি পালকর মাজতো হাহাকার লাগিছে, উপায়হীন পশুপালন বিভাগ শিবসাগরত গাহরি মাংস ক্রয় বিক্রয় সরবরাহত নিষেধাজ্ঞা আরোপ করেছে, অতিরিক্ত জেলা দণ্ডাধীশ জাভেদ আরমানের স্বাক্ষরিত নির্দেশনার যোগে নিষেধাজ্ঞা জারি করা হয়েছে, নিষেধাজ্ঞা ভঙ্গ করলে 188 ধারা অনুসরি দণ্ড বিহিব প্রশাসন। প্রদীপ গগৈ আছে আমার সঙ্গে সংযুক্ত, প্রদীপ, আফ্রিকান সোয়াইন ফিভারের প্রাদুর্ভাব হয়েছে, আর ইতিমধ্যে সোয়াইন ফিভার প্রাদুর্ভাব হওয়ার কথা কোয়া হয়েছে, নিষেধাজ্ঞা জারি করা হয়েছে, গোটেখিনি কথা আপনার পরা যায়, ক্রয় বিক্রয়ের ক্ষেত্রে নিষেধাজ্ঞা জারি করা হয়েছে। হয় পাপৰি, আচলতে গাহৰি ব্যৱসায়টোৰ লগত, গাহৰি মাংস ব্যৱসায়টোৰ লগত হাজাৰ হাজাৰ পশুপালক জড়িত হৈ আছে, আৰু শিৱসাগৰত দৈনিক কোটি টকাৰ ওপৰত এই মাংস ক্ৰয় বিক্ৰয়ৰ যোগেদি বেচা কিনা হয়, কিন্তু অতি দুৰ্ভাগ্যজনক কথা যে এইবাৰ পুনৰ সোয়াইন ফিভার দেখা দিছে, ফলত শ শ গাহরি মৃত্যু হয়েছে, আর হাজার হাজার পশুপালকর মাজত হাহাকার লাগিছে। মই মোৰ কাষত বর্তমান আছে শিবসাগর জিলা পশুপালন বিষয়া আর গাহরি পালক
কথা বিষয়ববী আছে কোন প্রথমে জানিব বিচাৰিম আসলে কি পদক্ষেপ লৈছে বৰ্তমান হয় আমি আমার এই শিবসাগর জেলাত আমি দুই জায়গাত আমি স্যাম্পল পঠিয়েছিলো আমার গাহরির পৰা যত আমি গাহরি মৃত্যুমুখত পৰিছে বুলি আমাক জনাইছিল তো আমি সেই স্যাম্পল পঠিয়াত সেই স্যাম্পলকেইটা ইতিমধ্যে আমার রিজাল্ট আহিছে যে আফ্রিকান সোয়াইন ফিভারত মৃত্যুমুখত পৰিছে গতিকে আমি এই সেই দুটা অঞ্চলত যিখিনি গাহরি আছে সেই গাহরিখিনি যেহেতুকে আমি আৰু যাতে নতুন অঞ্চললৈ বিয়পি না যায় সেইবাবে আমি জিলা প্রশাসনের জৰিয়তে বর্তমান এই সেকশন 144 নিষেধাজ্ঞা আরোপ করা হয়েছে আর এই সেকশন 144 অধীনত গাহরি মাংস বিক্রি করাটো ইতিমধ্যে বন্ধ করা হয়েছে গাহরি সরবরাহ এঠাইর পৰা সিঠাইলে আমি এতিয়া ইতিমধ্যে বন্ধ করেছো গাহরি পালো আপনার যথেষ্ট ক্ষেত্রে কি জড়িত আছে কেনে ধরনের সমস্যা পড়ছে এইটো আপনাদের জানে হাজার হাজার আমার শিবসাগর পালক জড়িত আছে কিন্তু আসলে এই বারে বারে বেমার হয়ে থাকাত আমি কোনে ক'ব পাৰোঁ যে এইটো চৰকাৰৰ সোপা ঢিলা নীতিৰ কাৰণে হৈ আছে আচলতে তেখেতসকলে যি ধৰণৰ কাৰ্যব্যৱস্থা ল'ব লাগিছিলে লোৱা নাই আমি বাৰম্বাৰ সদৌ অসম গাহৰি পালক সন্থাৰ তৰফৰ পৰা দাবী জনাই আহিছিলোঁ যে বহিৰাজ্যৰ গাহৰিসমূহ যাতে অসমৰ মাজেদি চলাচল কৰাটোত নিষেধ ৰাখে আৰু যেতিয়া প্ৰায় তিনিমাহমান কাল আমাৰ বিভিন্ন প্ৰতিবাদৰ পিছত চৰকাৰে বন্ধ ৰাখিছিল এতিয়া কিন্তু অসমত ASF-ৰ মানে কোনো ধৰণৰ মানে লক্ষণ দেখা দিয়া নাছিল পজিটিভ কেছ ওলোৱা নাছিল যেতিয়াই খুলি দিলে তেতিয়াই 15-20 দিনৰ পিছৰ পৰা অসমৰ বিভিন্ন প্ৰান্তত কিন্তু পুনৰ ASF হ'বলৈ আৰম্ভ কৰিছে পজিটিভ কেছ আহিছে ইয়াৰ উপৰিও চৰকাৰে মানে যিখিনি মানে আপোনাৰ গাহৰি যেতিয়া নিধন কৰা হয় চৰকাৰীভাৱে ক'ৰবাত পজিটিভ পোৱাৰ লগে লগে তেতিয়া যিটো মূল্য দিছে সেই মূল্যটো তেনেই নগণ্য হৈছে যাৰ বাবে পালকসকলে দেখিছে যে নাই বজাৰত বেছি দাম পাই আছে যিহেতু এটা 100 কেজি প্লাছ গাহৰি চৰকাৰে দাম ধাৰ্য কৰিছে 15,000 টকা কিন্তু 100 কেজি প্লাছ মানে অৰ্থাৎ এজনী ঘাই গাহৰি 150-200 কেজি পৰ্যন্ত থাকিব পাৰে ঠিক বজাৰত আকৌ সেই গাহৰিজনী 30-40,000 টকা পাই আছে যদি এজন পালকৰ 10 জনী গাহৰি মাৰিবলগীয়া অৱস্থাত হৈছে বা এটা দুটা পজিটিভ কেছ ওলাইছে তেনেহ'লে তেওঁ দেখিছে যে বজাৰত তেওঁ 3-4 লাখ পাই আছে কিন্তু চৰকাৰে দিব 1.5 লাখ গতিকে তেখেতে যিহেতু পইচাটো চৰকাৰী কম গতিকে তেওঁ বজাৰত মানে দি দিবলৈ বাধ্য হৈছে বেছি পইচা দিলে মন কৰিছে গতিকে এইটো পালকৰ ভুল আছে মই সেইখিনিতে নকওঁ কিন্তু কথাটো হ'ল আৰু অলপ কিছু যদি চৰকাৰে বৃদ্ধি কৰিব পাৰে ক্ষতিপূৰণটো গতিকে তেতিয়াহ'লে হয়তো চৰকাৰ গোটেই গাহৰিখিনি চমজাই দিলে আৰু বজাৰলৈ যেতিয়া গাহৰিখিনি ওলাই আহিছে তেতিয়া ধন্যবাদ জনাইছোঁ আৰু আমি পুনৰবাৰ কৈছোঁ যে এতিয়া যিহেতু তাত নিষেধাজ্ঞা জাৰি কৰা হৈছে শ গাহৰি মৃত্যু হৈছে বুলি কোৱা হৈছে তাৰ মাজতে কিছু প্ৰশ্ন আছে কিন্তু পশুপালন বিভাগ এতিয়া উপায়হীন হৈ গৈছে আৰু কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আছে কিন্তু সময় চমু বাণিজ্যিক বিৰতি ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল ইঞ্জিনিয়াৰিং উই আণ্ডাৰষ্টেণ্ড ইয়াৰ নীড মহানগরীত 11 কোটি টাকার হেরোইন জব্দ হয়েছে এখন টাটা ডিআই বাহনের পর হেরোইন খিনি জব্দ করা হয়েছে 98টা প্যাকেট জব্দ হয়েছে হেরোইন জব্দকৃত হেরোইন খিনি পরিমাণ 1 কেজি 350 গ্রাম ঘটনা সন্দর্ভত 2 সরবরাহকারীক আটক করা হয়েছে ধৃত ওয়াং গির তমিজুর রহমান আর মণিপুরের আব্দুল রহিম মণিপুরের সুরাচান্দপুরের পর নামনি লৈ এই হেরোইন খিনি সরবরাহ করবলে আনিছিল আমিনগাঁওর এসটিএফে চলাইছিল অভিযান আর এই অভিযান কালত জব্দ হয়েছে হেরোইন গুৱাহাটীৰ সঞ্জীৱনী হাস্পতালত আয়কৰ বিভাগৰ অভিযান হাস্পতালৰ আয়ক লৈ চলিল অভিযান অভিযানত আয়কৰ বিভাগে জব্দ কৰিছে বহু নথি পত্ৰ নিশালৈকে আয়কৰ বিভাগে অভিযান চলাই হাস্পতালৰ সঞ্চালক ভৱেন চৌধুৰীৰ ঘৰতো চলিব পাৰে অভিযান সঞ্চালক ডাক্তৰ ভৱেন চৌধুৰী আম আদমী পাৰ্টী অসমৰ সভাপতি সভাপতিগৰাকী চিকিৎসালয়ত চলা অভিযানত আয়কৰে কোনো ধৰণৰ বিসংগতি লাভ কৰা নাই বুলি কৈছে সকলো তথ্য পাতি সঠিক ৰূপত লাভ কৰি আয়কৰে ক্লিন চিট দিয়া বুলিও কৈছে ডাক্তৰ ভৱেন চৌধুৰীয়ে আয়কৰ বিভাগৰ স্বাভাৱিক অভিযান বুলিও ক'লে ভৱেন চৌধুৰীয়ে উল্লেখযোগ্য যে 3 বছৰ পূৰ্বেও অভিযান চলাইছিল আয়কৰ বিভাগে আৰু আয়কৰ বিভাগে এনেধৰণে কিছু অভিযান চলায় আৰু তাৰ ভিতৰত প্ৰতীক্ষা হস্পিটেলতো ঠিক তেনেধৰণে অভিযান চলোৱা হৈছে আৰু এই অভিযান স্বাভাৱিক বুলি ইতিমধ্যে জানিব পৰা গৈছে আয়কৰ বিভাগৰ অভিযানটোত সাধাৰণতে যি যি বিচাৰে সেই তথ্যবোৰ তেওঁলোকে নিজেই চাব আমাক বিচাৰিব লগা নাই তেওঁলোকে নিজেই তথ্যসমূহ চাব চাই পেলাই তাৰপিছত তেওঁলোকে তাৰপিছত আমাক ক'ব কি ক'ব কিন্তু এতিয়ালৈকে তেনেকুৱা ধৰণে একো পোৱা নাই কাগজ পত্ৰ চব চাব লাগিব নহয় সেইবিলাক চাই মিলাই চাব লাগিব চাব গতিকে একো পোৱা নাই কেছ পইচা আমাৰ তাত কোনো পইচা নাথাকে আৰু তেওঁলোকে এনেই অকণমান কৈছে যে অকণমান আমাৰ উপায় নাই আমি কাম কৰিছোঁ এতিয়া কি উপায় নাইতো নাজানো আমাৰ উপায় নাই আমাৰ কাম হিচাপে আপুনি বেয়া নাপাব আৰু নাই এনেই সেইটো ডেফিনেটলি পোৱা নাই 19 হৈছে তেতিয়াও পোৱা নাই এতিয়াও পোৱা নাই পালে আপুনি কালি গমেই পাব ইনকাম টেক্স ডিপাৰ্টমেণ্ট গমেই পাই যাব সকলো গতিকে অকণমান তেওঁলোকে কৈছে যে আমাৰ উপায় নাই কাৰণে আমি কামখিনি কৰিছোঁ
আপুনি বেয়া নাপাব এতিয়া মই বহি আছোঁ আৰু বহি আছোঁ মোক যাব আপুনি যাবলৈ যাব পাৰিব নাযাওঁ দিয়ক আপোনালোক আছে মোৰ বাকী ষ্টাফ আছে যেতিয়া বেয়া পাব অন্য কথা নাই পলিটিকেলি যদি হয় হয় কালি পৰহি গম পাম আৰু আৰু ইফালে বৃহস্পতিবাৰেও প্ৰতীক্ষা হাস্পতালৰ স্বত্বাধিকাৰীৰ ঘৰতো তালাচী অভিযান চলোৱা হৈছিলে স্বত্বাধিকাৰী প্ৰমোদ শৰ্মাৰ বাসগৃহত পুৱা ছয় বজাৰ পৰা তালাচী অভিযান চলাইছিল দহজনীয়া এটা দলে জোনালীৰ এক্সটিকা গ্ৰীণ এপাৰ্টমেণ্টত অভিযান চলোৱা হৈছিল প্ৰতীক্ষা হাস্পতালৰ পৰফাকীৰ অভিযোগত চলাইছিল তালাচী পুত্ৰ পীয়ুষ শৰ্মাৰ নামত এই ফ্লেগটো আছে আৰু কালিৰ দিনটোত চলোৱা হৈছিলে সেই অভিযান বোকাখাটত শিক্ষকক গুলি চালনাৰ ঘটনাৰ সন্দৰ্ভত এজনক সোধা পোছা চলাই থকা হৈছে আৰু বাবু শইকীয়া নামৰ এজন যুৱকৰ ভিনীহেকক সোধা পোছা চলাই আছে বোকাখাট আৰক্ষীয়ে ইতিমধ্যে গুলি চালনাত ব্যৱহৃত গ্লেমাৰ বাইক আৰক্ষীয়ে জব্দ কৰিছে ব্যৱহৃত গ্লেমাৰ বাইকখনো জব্দ কৰা হৈছে আনকি যিগৰাকী শিক্ষকক গুলিওৱা হৈছিলে সেই শিক্ষকগৰাকী বাইকখনো ইতিমধ্যে উদ্ধাৰ কৰা হৈছে ঘটনাস্থলী পৰিদৰ্শন কৰিছে গোলাঘাট আৰক্ষী অধীক্ষক ৰাজেন সিঙে নিশাৰ ভিতৰতে দোষী কৰায়ত্ব কৰাৰো আশ্বাস প্ৰদান কৰিছে আৰু ইতিমধ্যে শেহতীয়া খবৰ অনুসৰি যে ইয়াত ব্যৱহৃত হৈছিল 7.65 বন্দুক বিদ্যালয়ৰ ছুটিৰ পাছত ঘৰলৈ উভতাৰ পথতে এই ঘটনাটো সংঘটিত হৈছিল সোঁভৰি আঁঠুৰ ওপৰত গুলীবিদ্ধ হৈছিল শিক্ষকগৰাকী তেওঁক চিকিৎসালয়লৈ প্ৰেৰণ কৰা হয় আনকি তেওঁৰ বাইকখন লগতে নগদ ধনো লুটি লৈ যায় গুলীবিদ্ধ শিক্ষকজন দীপলু পথাৰ হাইস্কুল শিক্ষক উদয় চাংমাই গুলীবিদ্ধ শিক্ষকগৰাকীৰ ঘৰ হৈছে বোকাখাটৰ সেউজীপাৰা তেওঁ ঘৰলৈ আহি থকাৰ সময়তে ঘটনাটো সংঘটিত হয় তেওঁক জে এম চি এইচলৈ প্ৰেৰণ কৰা হয় আৰু বোকাখাটৰ সুৰক্ষা ব্যৱস্থাৰ ওপৰতো প্ৰশ্ন উত্থাপন হৈছে দিন দুপৰতে বোকাখাটৰ দৰে ঠাইত দিন ডকাইতি ঘটনা সংঘটিত হৈছে গতিকে এই ঘটনাক লৈ যথেষ্ট চাঞ্চল্যৰ লগতে আচলতে স্থানীয় যিসকল লোক আছে তেওঁলোকো আতংকিত হৈ পৰিছে কাৰণ ডকাইতি কাণ্ড বা এনেকুৱা ধৰণৰ ঘটনা সংঘটিত হয় কিন্তু কথা হৈছে গুলী চালনাৰ দৰে এটা ঘটনা আৰু যিহেতু আমি বাৰম্বাৰ এটা কথা উল্লেখ কৰি আহিছোঁ ইয়াৰ পূৰ্বৰে পৰা যে মহানগৰীতো দেখিবলৈ পোৱা গৈছে এতিয়া হাতে হাতে যেন পিষ্টল ঠিক তেনেধৰণে যেতিয়া আমি বাতৰি পৰিৱেশন কৰোঁ নগাঁও বা অন্য অঞ্চলত তাতো দেখিব পোৱা যায় হাতে হাতে পিষ্টল শেহতীয়াকৈ যোৰহাটতো প্ৰায় একেধৰণৰ ঘটনাবোৰ সংঘটিত হ'ব ধৰিছে তাৰ উপৰিও এতিয়া গোলাঘাট বা বোকাখাটতো যদি হাতে হাতে পিষ্টল হৈছে তেতিয়াহ'লে পিষ্টলসমূহ আহিছে ক'ৰ পৰা বা বিভিন্ন ধৰণৰ প্ৰশ্ন আহে আচলতে সীমান্তৰ পৰা আহে নেকি বা নাগালেণ্ড ওচৰতে আছে গতিকে এনেকুৱা ধৰণৰ কথাবোৰো আহে কিন্তু এইটো এটা প্ৰায় দেখিবলৈ পোৱা গৈছে এটা যেন নিত্যদম্পতি ঘটনা হৈ গৈছে যেতিয়া এটা ঘটনা ঘটে তেতিয়া হাতত কিন্তু অপৰাধীৰ হাতত পিষ্টল থাকে আৰু এইবেলেও অপৰাধীৰ হাতত পিষ্টল আছে বোকাখাটৰ দৰে ঠাই দিন দুপৰতে ঘটনা ওচৰতে আনকি দোকান পোহাৰো আছিল তেওঁ বিদ্যালয়ৰ পৰা ঘৰলৈ আহি আছিল আৰু তেনেকুৱাতে তেওঁৰ গুলিত তেওঁৰ ভৰিত গুলিয়াই দিয়ে দুৰ্বৃত্তই ভৰিত গুলিয়াই তেওঁৰ বাইকখন লৈ উঠাও হয় লগতে তেওঁৰ হাতত থকা নগদ ধনো লৈ উঠাও হৈছে তেওঁ পাৰ্চটো লৈ উঠাও হৈছে আৰু তাৰপিছতে ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈছে উপস্থিত হোৱা সমগ্ৰ ঘটনাটোক লৈও ইতিমধ্যে আৰক্ষীয়ে লাভ কৰিছে বুলি জানিব পৰা গৈছে যিটো ঘটনা হ'ল তাক ক্লুটো আমি পাইছোঁ আৰু যিকেইজনে এখন বাইকখন লৈ গৈছে আমাৰ এই যিজন শিক্ষকক কৰি পেলাই মানে গুলীবিদ্ধ কৰি আমি ক্লুটো পাইছোঁ আমাৰ টীম অলৰেডি ঠাইতে আছে জেগাতে আছে আমি আশা কৰিছোঁ যে আজি ৰাতিৰ ভিতৰতে আমি ৰিকভাৰ কৰিব পাৰিম বাইকখন আৰু যিকেইজন মানে মিছপেৰেণ্টছ তেওঁলোকক আমি পৰাজিত কৰিব পাৰিম ছুটিৰ পিছত তিনি বজাৰ পিছত আমাৰ দীপলু পথাৰ হাইস্কুলৰ আই টি টিচাৰ উদয় চাংমা তেওঁৰ ঘৰ বোকাঘাট সেউজীপাৰত তেওঁ ঘৰলৈ আহি থকা অৱস্থাত লতাবাৰীৰ যিটো আমাৰ লক্ষী মন্দিৰ আছে সেই টাৰ্ণিঙতে অচিনাক্ত বন্দুকধাৰীয়ে তেওঁক গুলিয়াই ভৰিত আৰু তেওঁ বাইকখন ডকাইতি কৰি লৈ গুচি যায় তেওঁ বাইকখনৰ নাম আছিলে বাজাজ ডমিনিয়াৰ আৰু ডকাইতিজনে কিবা গম পাইছে সেই সময়ত আমি নাছিলোঁ আমি সেই বিষয়ে নাজানো কিন্তু তেওঁ এটাই কৈ আছে যে মানে গুলিয়াই পেলাই মোৰ বাইকখন লৈ গৈছে তেওঁ এটাই কৈছে যে দিনৰ দুপৰত যদি এনেকৈ যদি নিৰাপত্তা নাথাকে তেতিয়া মানুহে কি কৰিব তেওঁ এতিয়া মোক সেইখিনি কথা তেওঁ এতিয়া ক'ব পৰা নাই যিহেতু তেওঁ বিষত চটপটাই আছে গতিকে আমি সেইখিনি কথা সোধা নাই গতিকে আমি প্ৰশাসনক টানি এটা কথা অনুৰোধ জনাইছোঁ যে অতি শীঘ্ৰে মানে এই মানে দুৰ্বৃত্তক কৰায়ত্ব কৰিব লাগে আৰু উপযুক্ত শাস্তি দিব লাগে আচলতে আৰু এই সন্দৰ্ভত শেহতীয়া সকলোখিনি আপডেট আমি লাভ কৰিম ধ্ৰুৱ ৰস্ক আমাৰ সৈতে আছে ধ্ৰুৱ আপোনাৰ ওচৰলৈ আহিছোঁ আৰক্ষীৰ হাতত ক্লু আছে বুলি ইতিমধ্যে জানিব পৰা গৈছে কম সময়ৰ ভিতৰত আৰক্ষীয়ে আনকি জীৱিত কৰায়ত্ব কৰাৰ আশ্বাসো দিছে গতিকে এই গোটেই কথাখিনি সামৰি আপোনাৰ পৰা শেহতীয়া কিছু আপডেট লাভ কৰিব বিচাৰিছোঁ
যিটো কালি ঘটনা সংঘটিত হৈছিল সেই ঘটনাটোৰ পিছতে আচলতে আৰক্ষী তৎপৰ হৈ পৰিছে। ইতিমধ্যে বোকাহাটৰ যি আৰক্ষী প্ৰশাসন আছে, আৰক্ষী প্ৰশাসনে ইতিমধ্যে যি ঘটনাস্থলী আছে সেই ঘটনাস্থলীৰ আচলতে চাৰিওফালে আচলতে যাতে কোনো ধৰণৰ সুৰুঙা ৰখা নাই, আচলতে যাতে যি মূল অভিযুক্ত আচলতে পলায়ন কৰিব নোৱাৰে তাৰ বাবে ইতিমধ্যে আৰক্ষীয়ে নিশাৰ ভাগৰ পৰা এতিয়াও আচলতে সেই অঞ্চলত অভিযান আৰম্ভ কৰিছে। আমি বোকাহাট যি আৰক্ষী চকী আছে, আমি আৰক্ষী চকীৰ সন্মুখত উপস্থিত আছোঁ আৰু ইতিমধ্যে আৰক্ষীৰ পৰা আমি যে আৰক্ষীয়ে তেওঁলোকে ধৰিব পাৰিছে বা নাই পৰা সেই কথা আমাক এতিয়ালৈকে জনোৱা নাই, কিন্তু আৰক্ষীয়ে এটা আশ্বাস দিছে যে খুব কম সময়ৰ ভিতৰতে কিন্তু যিগৰাকী মূল অভিযুক্ত আছে সেই মূল অভিযুক্ত আচলতে ধৰা হ'ব আৰু সেই কথা আমাক আৰক্ষীয়ে কালি যিগৰাকী আৰক্ষী অধীক্ষক আছিল গোলাঘাটৰ যিগৰাকী আৰক্ষী অধীক্ষকে আমাৰ আগত ভাষ্য প্ৰদান কৰিছিল যে খুব কম সময়ৰ ভিতৰতে আমি ক্লু পাইছোঁ আৰু খুব কম সময়ৰ ভিতৰতে যি অভিযুক্ত আছে সেই অভিযুক্তক এৰেষ্ট কৰা হ'ব সেই কথা ইতিমধ্যে কৈছিল। কিন্তু এতিয়াও আচলতে নিশাৰ ভাগৰ পৰা এতিয়া পুৱাৰ ভাগতো আচলতে অভিযান চলাই আছে যাতে যি দুষ্কৃতিকাৰী সেই দুষ্কৃতিকাৰী যাতে পলাই যাব নোৱাৰে বা বোকাহাটৰ পৰা যাতে ওলাই যাব নোৱাৰে তাৰ বাবে যৎপূৰ্ণ যি চেষ্টা সেই চেষ্টা চলাই আছে আৰু কম সময়ৰ ভিতৰত তেওঁলোকে কৰায়ত্ব কৰাৰ কথা আশ্বাস দিছে। কিন্তু কথা হৈছে যে এই ঘটনাটো সংঘটিত হ'ল আৰু ইয়াৰ পিছত বাইক দুখন তাত এৰি থৈ গৈছে, যিখন বাইক ব্যৱহাৰ কৰা হৈছিল সেইখনো পেলাই থৈ গৈছে আৰু লগতে আপুনি কিছু সময় পূৰ্বৰ আমাৰ পূৰ্বৰ বাতৰিত আপুনি কৈছে যিখন তেওঁলোকে ডকাইতে যিখন বাইক লৈছিল শিক্ষকগৰাকীয়ে সেইখনো আনকি পেলাই থৈ গৈছে। গতিকে এতিয়া কথা হৈছে যে নিশ্চিতভাৱে আৰক্ষীয়েতো ক্লু থাকিবই যে বাইকখন কাৰ হয়, যে বাইকখন যাৰ হয়, যাৰ নাম এতিয়া আহিছে বাবু শইকীয়া, সেই সন্দৰ্ভত অকণমান কথা আপোনাৰ পৰা জানিব বিচাৰিম। হয়, আচলতে বাবু শইকীয়া আচলতে মূল অভিযুক্ত বুলি জানিব পৰা গৈছে আৰু বাবু শইকীয়াৰ লগত আৰু এজন আছে লোক আছিল, কিন্তু সেইজনৰ নাম এতিয়ালৈকে আচলতে আমি গম পোৱা নাই। আচলতে সেইজনৰ আচলতে আৰক্ষীও আচলতে সেই তেওঁলোকৰ নাম জানিব পৰা হোৱা নাই। আচলতে আৰক্ষীয়ে তেওঁলোকক বিচাৰি আছে যিহেতু বাবু শইকীয়া আচলতে তেওঁ যিগৰাকী ভিনীয়েক আছিল, ভিনীয়েকৰ আচলতে যিখন বাইক আছিল সেই বাইকখন বাবু শইকীয়াই ব্যৱহাৰ কৰিছিল যোৱাকালি যিটো ঘটনা সংঘটিত কৰিছে সেই সময়ত যিখন গ্লেমাৰ ৰঙা ৰঙৰ গ্লেমাৰ বাইক আছিল ভিনীয়েকৰ ভাগত যিখন গ্লেমাৰ বাইক আছিল সেই বাইকখন তেওঁ ব্যৱহাৰ কৰিছিল আৰু নিশাৰ ভাগত আচলতে আৰক্ষীয়ে আচলতে টহল দি থকাৰ সময়ত বাবু শইকীয়া এতিয়াও কোনো ধৰণৰ সন্ধান পোৱা নাই আৰু বাবু শইকীয়া নিশাৰ ভাগত যিখন চুৰি কৰি যিজন শিক্ষকৰ বাইকখন চুৰি কৰি নিছিল সেই বাইকখন আচলতে বোকাহাটৰ মিলনপুৰ নামৰ যিখন গাঁও আছে সেই গাঁৱত আৰক্ষী অহা উমান পায় ৰাস্তাৰ মাজতে পেলাই পেলাই তেওঁ অভিযুক্ত বাবু শইকীয়া, বাবু শইকীয়াৰ লগত আৰু কোনোবা এজন আছে। ধন্যবাদ জনাইছোঁ আপোনাক ধ্ৰুৱ। আৰু এই বাবু শইকীয়াক বিচাৰি এতিয়া সন্ধান অনুসন্ধান আৰম্ভ কৰিছে বোকাখাট আৰক্ষীয়ে। বোকাখাট আৰক্ষীয়ে কম সময়ৰ ভিতৰতে বাবু শইকীয়াক কৰায়ত্ব কৰিব বা আটক কৰিব পাৰিব বুলিও ইতিমধ্যে আশ্বাস প্ৰদান কৰিছে। কিন্তু কথা হৈছে যে এই যিটো চাম, এই যিটো যুৱ প্ৰজন্ম, এই চামটো আচলতে এনেধৰণে তেওঁলোকৰ হাতলৈ পিষ্টল ক'ৰ পৰা আহিছে, বাইকখন ভিনীহেকৰ তেওঁ লৈ আহিছে পিষ্টল ক'ৰ পৰা আহিছে বা সেই বাবু শইকীয়াৰ লগত থকা আনজনৰ হাতত সেই পিষ্টল আছিল নেকি, সেই মাৰণাস্ত্ৰ আছিল নেকি, কিন্তু সেই মাৰণাস্ত্ৰ আহিল ক'ৰ পৰা, এনেকুৱা ধৰণৰ বহু প্ৰশ্ন হয়তো আৰক্ষীয়ে সোধা পোছাৰ অন্তত জানিব পৰা যাব। কিন্তু যিটো ঘটিল সেই ঘটনাটো আচলতে অতি তাৎপৰ্যপূৰ্ণ ঘটনা। হাতে হাতে এতিয়া এনেধৰণে মাৰণাস্ত্ৰ হৈছে যুৱচামৰ আৰু তাৰ একাংশ যুৱকৰ। গতিকে এওঁলোক ড্ৰাগছ আসক্ত নে অন্য কিবা, নে সঁচাকৈ ডকাইতি কাণ্ডৰ সৈতে জড়িত, পূৰ্বৰে পৰা জড়িত নেকি, এনেকুৱা বহু প্ৰশ্ন আছে যিবোৰৰ উত্তৰ আৰক্ষীয়ে তেওঁলোকক গ্ৰেপ্তাৰ কৰাৰ পিছত সোধা পোছাৰ অন্তত জানিব পৰা যাব। কিন্তু বাবু শইকীয়া মূল অভিযুক্ত বৰ্তমান পলাতক হৈ আছে বুলি আৰক্ষীৰ তৰফৰ পৰা কোৱা হৈছে। সাধারণ স্টিল এনেকৈ পরে, মাইথন স্টিল এনেকৈ পরে, ধমকৈ।